নমস্কাৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো প্ৰাগ ডিজিটেলৰ ষ্টুডিঅত মই অৰিন্দম লৈ আহিছো সন্ধিয়াৰ সংবাদ শিৰোনাম পুনৰতে দিবলৈ লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ ভাৰতৰ ভূমিত প্ৰৱেশ কৰি চীনা সৈন্য অপহৰণ কৰিছে এগৰাকী অৰুণাচলী যুৱকক কালি অৰুণাচল প্ৰদেশৰ উজনি চিয়াং জিলাৰ পৰা এগৰাকী 17 বছৰীয়া যুৱক মিৰাম তৰুণক চীনৰ পিপলছ লিবাৰেচন আৰ্মীয়ে অপহৰণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে আৰু এই ঘটনাৰ পাছতে এতিয়া কংগ্ৰেছৰ যুৱৰাজ সাংসদ ৰাহুল গান্ধীয়ে পুৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিষয়টোত গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে তেখেতে কয় যে প্ৰধানমন্ত্ৰীৰ মৌনতাই হৈছে তেওঁৰ বক্তব্য আৰু তেওঁ এই ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব নিদিব বুলিও অভিযোগ উত্থাপন কৰিছে ৰাহুল গান্ধীয়ে গণতন্ত্ৰ দিৱসৰ মাত্ৰ কেইদিনমান আগেয়ে ভাৰতৰ এজন যুৱকক এনেকৈ চীনে অপহৰণ কৰা কাৰ্য উদ্বেগজনক হিচাপে বিবেচিত হৈছে আৰু এতিয়া এনেদৰে অৰুণাচলী যুৱকৰ নিৰুদ্দেশৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ দেশতে আৰু ঘটনা সন্দৰ্ভত এতিয়া মৌনতা অৱলম্বন কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী তথা ৰাজ্যখনৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ অসমত পুনৰ গড়ৰ হত্যাযজ্ঞ পুনৰ কাজিৰঙাত সংঘটিত হৈছে গড়ৰ হত্যা গড়ৰ সুৰক্ষাৰ ক্ষেত্ৰত অসম চৰকাৰে সফলতাৰ বৰঢোল বজাই থকাৰ মাজতেই কাজিৰঙাৰ সেউজী বুকুৰ পৰা গড়ৰ খৰ্গলৈ উধাও হ'ল চোৰাং চিকাৰী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত সংঘটিত হৈছে এই ঘটনা বনাঞ্চলৰ শিলেখুন্দা এলেকাত বুধবাৰে নিশা সংঘটিত হৈছে এই ঘটনা গড় হত্যাৰ পাছতে চোৰাং চিকাৰী বিচাৰি চলাচ কৰিছে যদিও এতিয়ালৈকে কাজিৰঙাৰ বন বিভাগে বিচাৰি উলিয়াব পৰা নাই এজনো চোৰাং চিকাৰীক কেইদিনমান আগতে গড়ৰ খৰ্গ দাহন কৰি চমক সৃষ্টি কৰিব বিচৰা হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনৰ দিনতে পুনৰ আকৌ গড়ৰ হত্যাৰ বাবে এতিয়া সমগ্ৰ ৰাজ্যতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ ৰাজ্যত কভিডৰ দ্ৰুত সংক্ৰমণ দিনে দিনে বৃদ্ধি পাইছে কভিড আক্ৰান্তৰ সংখ্যা কিন্তু তাৰ মাজতে এই মহানগৰীত দেখিবলৈ পোৱা গৈছে এক বিচিত্ৰ ছবি ফাঁচী বজাৰ অবৈধ পদপথ ব্যৱসায়ী হোটেল ৰেষ্টুৰাঁ আদিত দুপৰীয়া চলিছিল গুৱাহাটী পৌৰ নিগমৰ অভিযান অভিযানকালত দেখা গ'ল কভিডৰ প্ৰতি ৰাইজৰ মাজত নাই কোনো সজাগতা যাৰ বাবে আইন উলংঘাকাৰীক অনস্পট জৰিমনা বিহিলে গুৱাহাটী পৌৰ নিগমৰ অভিযানকাৰী বিষয়াই আৰু এতিয়া বাঘৰ আতংকৰ বাবে 144 ধাৰা জাৰি কৰিছে জিলা প্ৰশাসনে শোণিতপুৰ বৰচলাত বাঘৰ আতংকৰ বাবে নিশা শোণিতপুৰ জিলা প্ৰশাসনে জাৰি কৰিছে 144 ধাৰা ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা ঢেকীয়াপতীয়া বাঘৰ বাবে বিগত এটা মাহে উজাগৰে পাৰ কৰিছে অঞ্চলটোৰ গঞা ৰাইজ আজি পৰ্যন্ত বাঘটোক টেংকুলাইজ বা পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগ সেয়ে বৰচলাত এতিয়া প্ৰতিদিনেই আৰম্ভ হৈছে বাঘৰ সন্ত্ৰাস বিগত এটা মাহে বাঘটোৱে 30টাতকৈও অধিক পোহনীয়া জীৱ জন্তু নিধন কৰি চলাই গৈছে সন্ত্ৰাস যাৰ বাবে নিশাৰ ভাগত বৰচলা অঞ্চলত শোণিতপুৰ জিলা প্ৰশাসনে আজিৰে পৰা জাৰি কৰিছে 144 ধাৰা বাঘটোক বন বিভাগে পিঞ্জৰাবদ্ধ কৰিব নোৱাৰা পৰ্যন্ত নিশাৰ ভাগত বাহাল থাকিব 144 ধাৰা অসম মেঘালয়ৰ সীমা বিবাদ সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰীক সাক্ষাৎ অসম মেঘালয়ৰ দুই মুখ্যমন্ত্ৰী অসম মেঘালয়ৰ সীমান্তৰ ছটা বিবাদমান এলেকা সন্দৰ্ভত অসম চৰকাৰ আৰু মেঘালয় চৰকাৰৰ সহমতত উপনীত হোৱাৰ পাছত আজি ৰাজ্য দুখনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কনৰাড চাংমাই সন্ধিয়া দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ কৰে উল্লেখযোগ্য যে ৰাজ্য দুখনৰ সীমা বিবাদে ৰাজ্য দুখনৰ মাজত দীৰ্ঘদিনৰ পৰাই সংঘাত সৃষ্টি কৰি আহিছিল বিবাদমান ভূমিৰ বিবাদত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভূমিকা সমালোচনা কৰিছে ৰাইজৰ দল আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে অসম মেঘালয় সীমা বিবাদক লৈ হোৱা সৰ্বদলীয় বৈঠকৰ পাছত চৰকাৰী কেবিনেটৰ সিদ্ধান্তক তীব্ৰ বিৰোধিতা কৰে ৰাইজৰ দলে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে অসমৰ স্বাৰ্থ বিঘ্নিত নোহোৱাকৈ আগবঢ়াৰ আহ্বান জনাইছিল যদিও বিৰোধী দল আৰু জাতীয় সংগঠনক অৱজ্ঞা কৰি অসম চৰকাৰে কেবিনেট সভাত চৰকাৰৰ প্ৰস্তাৱকে অনুমোদন জনায় দলটোৰ সাধাৰণ সম্পাদক আজিজুৰ ৰহমানে কয় যে অসমেই একমাত্ৰ ৰাজ্য য'ত নিজৰ ভাষা ৰক্ষাৰ স্বাৰ্থত আন্দোলন কৰিব লগা হৈছিল মিজোৰামৰ সৈতে হোৱা সীমা বিবাদ কেন্দ্ৰিক ঘটনাত অসমৰ 6জনকৈ আৰক্ষী শ্বহীদ হৈছিল কিন্তু ৰাজ্য চৰকাৰে সীমান্তৰ সিপাৰৰ দুষ্কৃতিৰ বিৰুদ্ধে থকা সকলোবোৰ গোচৰ প্ৰত্যাহাৰ কৰিছে পূৰ্বৰ দৰে এইবাৰো ৰাজ্য মেঘালয়ক উপহাৰ প্ৰদান কৰাৰ উদ্দেশ্যে ৰাজ্যৰ দল সংগঠনসমূহক অন্ধকাৰত ৰাখি অসমৰ মাটি হস্তান্তৰ কৰিবলৈ অসম চৰকাৰ উঠি পৰি লাগিছে মেঘালয় আৰু মিজোৰামৰ সীমা বিবাদৰ ঘটনাৰ পৰা স্পষ্ট হৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নেডাৰ অধ্যক্ষ হিচাপে নিজকে সফল প্ৰতিষ্ঠা কৰিবলৈ অসমৰ স্বাৰ্থক জলাঞ্জলি দিছে যি সময়ত অসমৰ সীমা সমস্যা দিনক দিনে বৃদ্ধি পাই আহিছে সেই সময়ত চুবুৰীয়া ৰাজ্যৰ হেঁচাত অসমৰ মাটিকালি সংকুচিত হৈ আহিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিল্লীৰ প্ৰিয়ভাজন নেতা হ'বলৈ অন্য ৰাজ্যৰ সৈতে আপোচ কৰিছে অসমৰ স্বাৰ্থক বিঘ্নিত কৰা এই গণতান্ত্ৰিক ক্ৰিয়াকলাপক ৰাইজৰ দলে তীব্ৰ ভাষাৰে গৰিহণা জনায় প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই মন্তব্য কৰে ভূমি বিবাদৰ এই বিষয়টোত
তেওঁ কয় অসমৰ মাটি এৰি দিব বেলেগ ৰাজ্য দখল কৰিব চৰকাৰে কব ভাগ বতৰা কৰিব এই কথাটোহে আমি বিৰোধিতা কৰিছো সমস্যা সমাধান হোৱাটো আমিও বিচাৰো কিন্তু 50-50 কৰাটোহে আমি নিবিচাৰো বুলি বৰাই মন্তব্য কৰে সর্বদলীয় বৈঠক মুখ্যমন্ত্রীয়ে লৈ থোৱা সিদ্ধান্ত জনাবলৈ পাতিছিল নেকি বুলি প্ৰশ্ন কৰিছে প্ৰদেশ কংগ্ৰেছে আৰু এয়া আছিল আজিৰ সন্ধিয়াৰ সংবাদ শিৰোনাম অন্যান্য বাবাদুৰ বাবে চাটিকব প্ৰাগ ডিজিটেল ধন্যবাদ